परम ईश्वरदेव कृष्णक नपाय लाग जाग यज्ञ तप जप दान अर्थात तप जप यज्ञ दान ये ভাৰতীয় সনাতন পৰম্পৰাত ঈশ্বৰ সেৱাৰ বা ভগৱন্তসকলক ভজনা কৰাৰ একো একোটা মাধ্যম কিছুমানে তপস্যা কৰি আছে কিছুমানে জপ কৰিছে কিছুমানে যজ্ঞ কৰিছে কিছুমানে কিবা কৰিছে বিভিন্ন প্ৰকাৰে তেওঁলোকে কৰিছে কিন্তু এইবিলাকৰ দ্বাৰা কেৱল মাত্ৰ এইবোৰ কৰিলে নহ'ব ঈশ্বৰ কৃষ্ণ পাবলৈ হ'লে ভগৱন্ত পুৰুষৰ একান্ত ভক্তসকলৰ চৰণৰ ধূলি যেতিয়ালৈকে শিৰত অভিষেক নকৰে তেতিয়ালৈকে পৰম ঈশ্বৰ কৃষ্ণদেৱক নাপায় পৰম ঈশ্বৰ মানে পৰম শব্দৰ অৰ্থ হ'ল শ্ৰেষ্ঠ আমি দৈৱকনন্দন ভগৱান কৃষ্ণক শ্ৰেষ্ঠ দেৱ হিচাপে মান্যতা কৰোঁ আৰু সেইকাৰণে কায়বাক্য মনে সুদৃঢ় বিশ্বাসে একান্তভাৱে আমি ভগৱান কৃষ্ণৰ চৰণতে নিজকে আত্মসমৰ্পণ কৰোঁ কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱ নাহি নাহি আৰু বুলি আমি মানি লওঁ আৰু মোৰ কৃপালুগুৰু শংকৰ মাধৱেও আমাক এই কথাকে বাৰম্বাৰ শিকাইছে যে জগতত দৈৱকী নন্দন কৃষ্ণ ব্যতিৰেকে অন্য ভজন্য দেৱতা আৰু শ্ৰেষ্ঠ দেৱতা নাই গতিকে এই পৰম ঈশ্বৰ বা এই শ্ৰেষ্ঠ দেৱ কৃষ্ণক পাবৰ কাৰণে আপুনি একান্ত ভক্তৰ পদৰ এনু শুদ্ধ চিত্তে মাথাত অভিষেক কৰিব লাগিব এইটো কেনেকৈ কৰিব মহাপুৰুষ শংকৰদেৱ গুৰুজনাই যিখন পথত বহিছিলে বহু সময় বহি থাকে কাৰণে ভৰিৰ সৰু গাঁঠিটো ক'লা পৰি গৈছিলে এনেকৈ বহু সময় বহি থাকিব লাগে ডাঠ হৈ তাকে দেখি শ্ৰীৰামাতাই এখন সুকোমল ধাৰী এখন ওপৰতে পাৰি দিছিলে কমলি ধাৰা বুলি কয় কোমল ধাৰা আৰু মহাপুৰুষে তাত বহে মহাপুৰুষে উঠি যোৱাৰ পিছতেই শ্ৰীৰামাতাৰ এটা কাম হ'ল কি তৎক্ষণাত সেই ধাৰীখন তুলি এনেকৈ সাৱতি ধুনীয়াকৈ ভাঁজ কৰি ধুনীয়াকৈ এনেকৈ বুকুত সাৱতি লৈ যায় লৈ যায় এটা ডাঙৰ মাটিৰ নতুন মলাস্বৰূপ খুব সাৱধানে সেইখন তাতে জোকাৰে এনেকৈ আৰু পিছদিনা সেইটো কাম কৰে
তার পিছদিনা এটি কামনের কাজ। মহাপুরুষের চরণের রেণু সংগ্রহ করে এনেকে বহুদিনের মূরত অকমান গোট খালে আর সেইখিনিকে বিশুদ্ধ জলেরে তাক সানি ধুনিয়াকে একটা সরু লাড়ু নিচিনা বনা নামঘরের কীর্তনঘরের পিছফালের কাঠিত বেরত কলপাত এখনত দি শুকুয়াই দি তাতে রয়ে আছে। মহাপুরুষ মাধবদেবে এই গোটেই পরিঘটনা ইমান দিনে লক্ষ্য করে আছে যে শ্রীরামাতে কি করে। আর যেটা মাধবপুরুষে গিয়ে পিছফালের মাত দিছে, আতা সম্পত্তির ভাগ কিন্তু মোকো লাগিব, কারণ আরম্ভণিরপর ময়ও চাই আছো, ময়ও রখি আছো। শ্রীরামাতায় কেছে মূল শ্রীরামাতার একই নাই, একটা ধুতি মাত্র গুরুসেবা করা আর চেলেংখন জ্যোতিখন, তার বাইরে আর একটা সম্পত্তি নাই। আর সম্পত্তির কারণে শ্রীরামাতায় কোনোদিনে একো নকরেও, রাতেপা আহে গুরুজনের সেবা করে, রাতে যায় আকো ব্রহ্ম মুহূর্ততে আহি সাজু বইলে, গুরুজনে যে আজ্ঞা করব তাকে পালন করব, গুরুজনে যে অমৃত কথা কব সেয়া শ্রবণ করব। এই ধরনের মহাপুরুষ মাধবদেবী যেটা কলে সম্পত্তির ভাব আমাকো লাগিব, আতা পুরুষে কলে যে হে বরারপু মাধব, হে বান্ধব আমার কি সম্পত্তি আছে, আমার এখন একই না, যি আছে তাকে লবা। কে এই যে তুমি রোদত শুকাবলে বিচার সেই সম্পত্তি ও হবার মহাপুরুষ মাধবদেবে মন করিলে যে আসলতে তেওঁলোকে গুরুজনাক গুরু বলেও মানে আর ঈশ্বরের একান্ত ভক্ত বলেও মানে। এই ধরনের মহাপুরুষের পদধূলি আজিও বরদোয়া সত্রত আকাশী গঙ্গার পবিত্র মাটি আতাসকলে বিশুদ্ধকরণ প্রক্রিয়ারে অন্যান্য কিবা কিবি আর সংযুক্ত করে মজিয়ার মাটি ভকতের পদধূলি সংযুক্ত করে আজিও গুরুধূলি নির্মাণ করে। এনেকা গুরুধূলি যে গুরুধূলি আজিও আমি রাতেপা সদায় গা ধুই উঠি ক্ষীরত অভিষেক করি। সেইকারণে কৈছে একান্ত ভক্তর পদ রেণু শুদ্ধ চিত্তে অভিষেক নকর। একান্ত ভক্ত মহাপুরুষ কৃপাল গুরু গুরুজনার ভক্তও আসলে গুরুও আসলে আর ঈশ্বরও আসলে। ঈশ্বরে এই কথা কৈছে যে ময়ে গুরুরূপে গিয়ে শিষ্য উদ্ধার করো আর ময়ে ঈশ্বর হয়ে পেলায় আক গুরু নির্দেশনা করো, ময়ে আক ভক্ত হয়ে পেলায় কেনেকে গুরু সেবা আর ঈশ্বর সেবা করব লাগে তাকো ময়ে দেখাও, ময়ে সকলখিনি করো। গতি এই যে অবতার তত্ত্ববাদত মহাপুরুষ শঙ্করদেব মহাপুরুষ মাধবদেব দুজনা মহাপুরুষকে ঈশ্বরের অন্যতম অংশ অবতার বলে আমি মান্য করি, তারা সবে গুরু রূপে ভক্ত রূপে ঈশ্বর রূপে সকল আমার মার্গদর্শন করেছে। আমি নাম জপ করো কিন্তু জপ করার আগতে ভক্তর পদধূলি ক্ষীরত অভিষেক করব, আমি যদি তপস্যাও করো কিনা সেও তার আগতেও আমি ভক্তর পদধূলি অভিষেক করব। আটাইতকৈ ডাঙৰ কথাটো হল কি যে যিমান ঈশ্বরের ভক্ত আছে প্রত্যেকজন ভক্তকে মান্যতা করব, ইয়াকো অভিষেক বুলি কোৱা হয়, অর্থাৎ ভগবন্তর ভক্ত সর্বদা ক্ষীরত অভিষেক করে রাখব। ভকত দেখার লগেলগেই আপনি আনন্দিত হব পারব লাগিব, বোলে ভকতক দেখিলে যে নকরে হরিষ ভগবন্তক পাইলে সি পরিবেক কি, ভগবানক ভক্তক দেখিলেই যদি আনন্দিত হয়ে না যায় ভগবান আহি ওলালে কি করব সেইদিনাখন।
সেইকাৰণে কৈছে ভকত প্ৰতিমা মোৰ দুই অধিষ্ঠান দুয়ো সেৱা দৰ্শনে কৰিবি বহুমান। ভক্তই মোৰ প্ৰতিমা, তোমালোকে দুটা অধিষ্ঠান লৈ চাব পাৰা, মই বুলিও সেৱা কৰিব পাৰা আৰু মোৰ প্ৰতিমা বুলিও ভকতক তুমি সেৱা কৰিব পাৰা। অৰ্থাৎ ভক্ত ভগৱানৰে চৈতন্য স্বৰূপ, ভক্তক দেখিলে ভগৱান দৰ্শন কৰা বুলি মান্যতা কৰিব লাগিব। সেইকাৰণে আমাৰ মহাপুৰুষ ধৰ্মৰ যি চাৰি বস্তু আছে, সেই চাৰি তত্ত্বৰ অন্যতম তত্ত্বৰ নাম হ'ল ভকত তত্ত্ব। সেইকাৰণে ৰাতিপুৱা গুৰু সেৱা কৰিবলৈ যাওঁতে, গধূলি গুৰু সেৱা কৰিবলৈ যাওঁতে, দুপৰীয়া গুৰু সেৱা কৰিবলৈ যাওঁতে, ত্ৰিসন্ধ্যা এজন ভক্তই ভগৱন্তৰ প্ৰতিগৰাকী ভক্ত লক্ষ লক্ষ কৌটি কৌটি যিমান বিশ্ব ব্ৰহ্মাণ্ডত ভগৱানৰ ভক্ত আছে প্ৰত্যেক ভকতৰে চৰণৰ প্ৰতি শিৰ নত কৰি সেৱা নিবেদন কৰিবই লাগিব। যদি নকৰে তেতিয়াহ'লে তেওঁৰ সেই গুৰু সেৱা, তেওঁৰ সেই ঈশ্বৰ সেৱা মূল্যহীন হৈ পৰিব। সেইকাৰণে ভাগৱতত কৈছে যে ভকতে সে বৰ দেৱত তীৰ্থত কৰি ভকতে সে বৰ ভকতক ভজিলে গুচয় কৰ্মজ। দেৱ আৰু তীৰ্থ ইয়াতকৈও শ্ৰেষ্ঠ হ'ল ভকত। গতিকে এই ভকতক ভজিলেহে আপোনাৰ কৰ্মজৰ যি আছে সেই কৰ্মজৰতাৰ পৰা আপুনি নিজকে নিষ্কৃতি পাব। এতিয়া কৰ্মজ্বৰ মানে কি? কৰ্ম বন্ধ আৰু কৰ্মজ্বৰ বুলি দুটা শব্দ আছে ভাগৱতত। একাদশ স্কন্ধত কৃষ্ণ উদ্ধৱ সংবাদত খুব ধুনীয়াকৈ কৈছে, অ উদ্ধৱ কপ্ৰবন্ধি মাতন্ত কৃষ্ণে পাছে কৰ্মজ্বৰ এৰাইতে প্ৰবন্ধ যা। কৰ্মজ্বৰতাৰ পৰা বা কৰ্মবন্ধনৰ পৰা যাৰ মুক্ত হ'বলৈ ইচ্ছা আছে তেওঁ মই কোৱা কথাখিনি শুনক। হে উদ্ধৱ, এইখিনি কথা কেৱল মাত্ৰ মই তোমাক কোৱা নাই, এই কথাখিনি মই তুমি সমন্বিতে জগতৰ যিসকলে কৰ্মজ্বৰ বা কৰ্মবন্ধনৰ পৰা নিজক মুক্ত কৰিব পাৰে তেওঁলোকৰ কাৰণে কোৱা হৈছে। এই যে আমি মনুষ্য জন্ম প্ৰাপ্ত হৈছে আমাৰ জীৱনত, এই মনুষ্য জন্ম আচলতে কৰ্ম বন্ধ বা কৰ্মজ্বৰতাৰ পৰা মুক্ত হ'ব পৰাৰ একমাত্ৰ জন্ম। সেইকাৰণে মনুষ্য জন্ম ব্ৰহ্মাৰ বাঞ্চনী নৰতনী এইটো কায় বুলি কৈছে, দেৱৰ দুৰ্লভ বুলি কৈছে, মনুষ্য জন্ম হেনথৰে নাপায় বা কোনো বাৰে বাৰে ইয়াক নাপায় বা বৰ সহজতে ইয়াক নাপায়। সেইকাৰণে এবাৰ মনুষ্য জন্ম হোৱাৰ পিছত মন হুচ মনক হুচত ৰাখি পেলাই, নিয়ন্ত্ৰিত কৰি ৰাখি পেলাই যিসকল ভক্তই ভগৱন্তৰ কৰ্মত নিজক সমৰ্পিত কৰিব পাৰে তেওঁলোকে কৰ্ম বন্ধ আৰু কৰ্মজ্বৰতাৰ পৰা মুক্ত হৈ পৰম ধামলৈ গৈ তেওঁলোকে ভগৱানৰ লগত বিলীন হৈ যাব পাৰে। এই অৱস্থাটোক মুক্তি বুলিছে, মোক্ষ বুলিছে। ভক্তসকল ইমানেই উচ্চ স্তৰৰ যে তেওঁলোকে এই মুক্তিও তেওঁলোকক নালাগে বুলি তেওঁলোকে কৈছে। মহাপুৰুষে নামঘোষাতে লিখিছে মুক্তিটো নিষ্প্ৰিয় যিটো সেই ভকতক, অৰ্থাৎ মুক্তিৰ প্ৰতিও যিজন ভকতৰ স্পৃহা নাই সেইজন ভকতকে প্ৰণিপাত কৰিছে। গতিকে আজি এই কথা এইকাৰণে আপোনাসকলৰ আগত ব্যক্ত কৰা হ'ল যে ভগৱানৰ প্ৰতিগৰাকী ভক্তকে মান্যতা দিয়াটো আপোনাৰ কৰ্তব্য। ভকত দেখিলে ভকতৰ চৰণ স্পৰ্শ কৰি তেওঁৰ সেৱা কৰাটো ভকতসকলৰ দায়িত্ব কৰ্তব্য আৰু ই এক ডাঙৰ আদৰ্শ। আপুনি ভকতৰ শ্ৰেণী বিভাজন কৰিব নোৱাৰে, সেই অধিকাৰ আপোনাক দিয়া নাই। এওঁ ভাল ভকত, তেওঁ তাতকৈও অলপ ভাল ভকত, তেওঁ আৰু উচ্চ স্তৰৰ ভকত, এনেকুৱা ভকতৰ শ্ৰেণী বিভাজন কৰাৰ অধিকাৰ ভগৱানে ভক্তসকলক দিয়া নাই। অঁ, ভক্তসকলক বিভাজিত ভগৱানেই কৰিছে, প্ৰাকৃত ভকত, মধ্যম ভকত, উত্তম ভকত আৰু উত্তম উত্তম ভকত। গতিকে এয়া কিন্তু ভগৱানেহে বিচাৰ কৰিব, মই উত্তম ভকত নে উত্তম উত্তম ভকত নে অধম ভকত নে মধ্যম ভকত, এই নিৰ্ণয় মই কৰিব নোৱাৰোঁ। আৰু আপুনিও কোন প্ৰকাৰৰ ভক্ত মই আপোনাক চাৰ্টিফাইড কৰিব নোৱাৰোঁ, সেইবিলাক নিৰ্ণয় তেওঁ কৰি ল'ব। তেওঁ বিচৰা ধৰণে আপুনি যদি কৰ্ম কৰিছে তেতিয়াহ'লে উত্তম উত্তম ভক্তৰ তালিকাত তেওঁ আপোনাক সাঙুৰি থৈ দিব।
উত্তম কর্ম করেছে যদি তাহলে উত্তম ভক্ত মধ্যম স্থানত আছে যদি আপনার মধ্যম স্থানত রাখব আর যদি এতিয়াও আপনি প্রাকৃত বা অধম হয়ে আছে ভগবানে তথাপি আপনার বাদশাব অনুক্রমে সিও হইবেক উত্তম এনেকে লিখিছে যে এজন প্রাকৃত বা অধম ভকতে একো নাজানা ব্যক্তিও অনুক্রমে হয়তো তেও এদিন উত্তম ভক্ত হব পারে নোৱাৰাৰ কোনো মানে নাই গতি ভগবানে সেই সেই মুহূর্তলৈকে হয়তো তেওঁ বাচাব যে তেওঁ কি জানিবা জীৱনৰ অন্তিম মুহূর্তত হলেও কি জানি মোৰ নাম আশাৰ লৈ তেওঁ নিজকে শ্রেষ্ঠতম ভক্ত হিসেবে নির্বাচিত করেই জানিবা যেনেকে অজামিলে জীৱনৰ অন্তিম মুহূর্তত নারায়ণ নাম ডাকি তেওঁৰ জীৱনৰ যি মূল্য সেই মূল্যক তেওঁ উপলব্ধি কৰিবৰ কাৰণে এটা সুযোগ পাইছিল চাৰি ভগৱন্তৰ চাৰি পাৰিষদৰ পৰা আৰু সেইকাৰণে উত্তম ভক্তসকলৰ পদৰেণু অভিষেক কৰাটো ভক্তসকলৰ শ্ৰেষ্ঠ কৰ্তব্য এতিয়া তাৰ পৰৱৰ্তী শ্লোকত কৈছে বা পদত কৈছে এই ৰাম গ্ৰাম্য কথা বিনাশন উত্তম শ্লোক প্ৰসৱয় সাধু অনুদিনে যিটো সেবে তাৰ সতীমতি হুৱে বাসুদেৱ চৰণত গ্ৰাম্য কথা বিনাশন গ্ৰাম্য কথা মানে বিষয় কথা বিষয় কথাটো বাদ দিবলৈ কৈছে শাক খোৱা মাছ খোৱা ভাত খোৱা এনেকুৱা বিষয় কথাবিলাক আমি সৰ্বদা পাতি থাকোঁ এই বিষয় কথাবিলাকে আচলতে আমাক একো জীৱনৰ উন্নতি নাখালে কাৰ কি হ'ল কোনে কিমান বিল্ডিং সাজিলে কোনে গাড়ী কিনিলে কাৰ বোৱাৰী কেনেকুৱা কোন ল'ৰাই কি কৰিছে কাৰ ঘৰত কি ঘটনা ঘটি আছে এইবোৰ আমাক কি প্ৰয়োজন যাৰ ঘৰত যি চলি আছে চলি থাকিব দিয়ক যোনে যি ধৰণে সুখ স্বাচ্ছন্দ্যতাৰে আছে তেওঁলোকক তেনেকৈ থাকিবলৈ দিয়ক সেইটো তেওঁলোকৰ কথা কিন্তু আমাৰ কৰ্তব্য কি আমি কেনেকৈ নিজৰ পৰিয়ালটোক সংস্কাৰী পৰিয়াল হিচাপে নিৰ্মাণ কৰিব পাৰোঁ আমাৰ ল'ৰা ছোৱালীক কেনেকৈ আমি উত্তম পৰ্যায়লৈ নিব পাৰোঁ সেইটো পিতৃ মাতৃবিলাকৰ কৰ্তব্য আজি পাঠশালৰ পৰা আমাৰ হিমাক্ষী আয়ে তেওঁলোকৰ ল'ৰা ছোৱালীক সুদূৰ পাঠশালৰ পৰা আমাৰ থানলৈকে গুৰু পৰিচয় কৰাবলৈ লৈ আহিছে এই বয়সত গুৰু পৰিচয় হোৱাটো দৰকাৰ সৰু অনুষ্ঠান এটা ক'বলৈ গ'লে একদম সৰু অনুষ্ঠান অকণমান সময়ৰ এটা অনুষ্ঠান শিশুসকলক গুৰু সম্পৰ্কে এটি সাধাৰণ ধাৰণা তেওঁলোকৰ মনত পোষণ কৰি দিয়া হয় আমি শৰণ দিয়াৰ আগতেই যিজন শিশুক আমি নিজ হাতে গুৰু পৰিচয় কৰাইছোঁ সেই শিশুটো বয়স হ'লে শৰণ দিবলৈ আমাৰ কাৰণে ভাল কাৰণ এটা বিশেষ পৰ্যায় তাক সৰু কালতে তাৰ মগজুত আমি দি থৈ দিছোঁ আৰু সেইধৰণে সি কিছু নৈতিকতা আজিৰ পৰা পালন কৰিলোঁ পিতৃ মাতৃয়ে তাক সেইধৰণে সংস্কাৰ কৰি ডাঙৰ কৰিলোঁ আৰু এটা নিৰ্দিষ্ট বয়সত 12-13 বছৰ বা 14 বছৰ হ'লে ঈশ্বৰৰ ওচৰত সমৰ্পিত কৰাই দিব লাগে শৰণ দিব লাগে নিয়মিতভাৱে গুৰু সেৱা আৰু যিখিনি শৰণৰ নৈতিক আচৰণ থাকে সেই নৈতিক আচৰণখিনি সৰুৰ পৰাই বাধ্যতামূলকভাৱে পালন কৰিবৰ কাৰণে পিতৃ মাতৃসকলে ল'ৰা ছোৱালীবিলাকক এটা বাধ্যতামূলক কৰি দিব লাগে আৰু এই আচৰণটোৱে শিষ্টাচাৰটোৱে এদিন তাক জীৱনত বহু বিপদৰ পৰা ৰক্ষা কৰিব অমানুহ হোৱাৰ পৰা ৰক্ষা কৰিব অপখাদ্য খোৱাৰ পৰা বচাই ৰাখিব অসৎ সংগ লাভৰ পৰা তেওঁ বচাই ৰাখিব আৰু জীৱনৰ প্ৰকৃত উদ্দেশ্য অনুভৱ কৰিবৰ কাৰণে মৰ্মে মৰ্মে তেওঁ উপলব্ধি কৰিব সংসাৰ সমুদ্ৰত কেনেকৈ নিজক তেওঁ চলাব লাগিব নিজৰ ঘৰখন কেনেকৈ তেওঁ চলাব লাগিব পত্নীক কি মৰ্যাদাৰে তেওঁ ৰাখিব লাগিব বা ছোৱালী হ'লে তেওঁৰ স্বামীক কি ধৰণে গুৰু মান্যতা কৰিব লাগিব এই সকলো কথা শৰণৰ মাধ্যমেৰে এগৰাকী সামৰ্থ্য গুৰুৱে শিষ্যসকলক শিকাই দিয়ে আৰু এইটো বাধ্যতামূলকভাৱে তেওঁলোকৰ জীৱনত আচৰণ কৰিব লাগিব যদি আচৰণ কৰে তেতিয়াহ'লে তেওঁলোকৰ কাৰণে ভাল আৰু যদি আচৰণ নকৰে তেতিয়াহ'লে তেওঁলোকৰ কাৰণে ক্ষতি তাত গুৰুসকলৰ কোনো ক্ষতি নাই
কিন্তু গ্রাম্য কথা বিনাশন উত্তম শ্লোকৰ ওপৰত প্ৰসবয় সাধুৰ সংগ এই সকলো জীৱনৰ নৈতিকতা ঠিকে ৰাখিবৰ কাৰণে ঈশ্বৰ ভক্তি পৰায়ণ কৰি নিজক ৰাখিবৰ কাৰণে এজন ব্যক্তিয়ে আটাইতকৈ শ্ৰেষ্ঠ উপায়টো হ'ল সততে তেওঁ সাধু সংগ অনুসৰণ কৰিব লাগিব ভকতৰ সংগত তেওঁ বহিব লাগিব সৎসংগত গৈ পেলাই তেওঁ নিজক সমৰ্পিত কৰিব লাগিব ঈশ্বৰৰ কথন মথনত তেওঁ নিজকে মানে চলাব লাগিব তাত তেওঁ শুনিব লাগিব গ্ৰাম্য কথা কথনে মলিন হয় বাণী তাকো শুদ্ধ কৰোঁ কৃষ্ণ কথা ক'ব শুনি ৰাম সেহি খেদি নক ভাই দুৰ্দিন বুলি আমানি মেঘাচন্ন নহয় দুৰ্দিন হৰি কথা অমৃতৰ সাম্য কয়ালাপ ৰখে যিটো দিন হয় বিহীন সেই দিনটোকে দুৰ্দিন বোলে যিটো দিনত হৰি কথা আলাপ নহয় কিন্তু মহাপুৰুষ মাধৱদেৱে ভাল দিন আৰু বেয়া দিনৰ নিৰ্ণয় কৰি থৈ গৈছে সেই দিনটোৱে বেয়া দিন আজি এতিয়া মেঘাচন্ন হৈছে বৰষুণ পৰিছে আমি বেয়া দিন বুলি কম নেকি নাই বৰষুণ দিয়াটো প্ৰকৃতিৰ কাম ৰ'দ দিয়াটো প্ৰকৃতিৰ কাম বতাহ বলাটো প্ৰকৃতিৰ কাম ধুমুহাত গছ ভাঙি লৈ গৈছে সেইটো প্ৰকৃতিৰ কাম তাৰ আমাৰ একো ক'বলগীয়া নাই যিরকম আম লাগে যদি ধুমুহাত সেই আমকেইটা সরাই থৈ নাযায় তেতিয়াহ'লে এনেই ডালকেইটা ভাঙি ভাঙি পৰিব ওজন গতিকে আমডালৰ ডালকেইটা বাছি যাব কাৰণে ধুমুহা গোটেই আমৰ পুলিকেইটা যিকেইটা প্ৰয়োজন সেইকেইটা সরাই থৈ গুচি যায় তেওঁৰ কাম তেওঁ কৰে আৰু প্ৰকৃতি মানেই ঈশ্বৰ প্ৰকৃতি মানে মায়া মায়াক ঈশ্বৰে পৰিচালনা কৰে গতিকে পৃথিৱীত নিয়ম ঈশ্বৰে নবনায় নিয়ম বনায় মায়া মায়াৰ দ্বাৰা পৃথিৱীখন ভগৱানে পৰিচালিত কৰে আৰু প্ৰকৃতিয়ে হ'ল সেই মায়া প্ৰকৃতিয়ে যেনেকৈ চলাব আমি তেনেকৈ চলিবই লাগিব কাৰণ আমি প্ৰকৃতিৰ দাস ৰ'দ দিছে আমিতো ক'ব নোৱাৰোঁ যে সূৰ্য অলপ ভলিউমটো কমাই দে ক'বতো নোৱাৰোঁ ধুমুহা দিছে ৰৈ যা ক'ব নুশুনিব আমাৰ কথা তেওঁলোকৰ মতেহে তেওঁলোকে চলিব বহু ক্ষেত্ৰত প্ৰকৃতি ৰুষ্ট হৈ পৰিছে মানুহৰ কুকৰ্মৰ কাৰণে সেই কথাও আমি অনুভৱ কৰিব গতিকে হৰি কথা অমৃতৰ সাম্যক আলাপ ৰখে আপোনাৰ জীৱনত যিটো দিনতে আপুনি এদিনো ঈশ্বৰৰ কথা নাপাতিলে এটাও এজনো ভক্তৰ সংগ আপোনাৰ জীৱনত নহ'ল তেতিয়াহ'লে সেই দিনটোৱে আপোনাৰ কাৰণে দুৰ্দিন আজি মই এজনো ভকত দৰ্শন নাপালোঁ মোৰ জীৱনত এবাৰো কৃষ্ণ কথা মই পাতিব নোৱাৰিলোঁ ভকত দৰ্শন মানে ক'ৰবাৰ পৰা ভকত আহি আপোনাক দৰ্শন দিব লাগে নাই আপোনাৰ পৰিয়ালৰ প্ৰত্যেককে আপুনি ভকত হিচাপে নিৰ্মাণ কৰক সদায় ভকতৰ মাজতে আপুনি থাকে আপোনাৰ ল'ৰাও ভকত হ'ল আপোনাৰ ছোৱালীও ভকত হ'ল আপোনাৰ স্বামীও ভকত আপুনি নিজেও ভকত গতিকে ৰাতিপুৱাই ইজনে ইজনক সেৱা কৰিছে ৰাতিপুৱা গুৰু সেৱা কৰি স্বামী যেতিয়া গুৰু সেৱা কৰি আহিছে আইগৰাকী তেওঁ সেৱা কৰিছে ল'ৰা ছোৱালীকেইটাই গৈ বাপেকক সেৱা কৰিছে মাকক সেৱা কৰিছে তেওঁলোকতো ভকতেই হ'ল গোটেইকেইটা ভগৱানৰ ভকত গতিকে ইজনে সিজনক দেখি পেলাই ভকতৰ কৃষ্ণ বোলে বাপেকে আশীৰ্বাদ দিলে দে কৃষ্ণ তোক কল্যাণ কৰক দে বাপা মাকেও সন্তানক আশীৰ্বাদ দিলে দে ভগৱন্তৰ কুশলে ৰাখক বাবা এই যে ভগৱন্তৰ নাম উচ্চাৰণ হ'ল এই যে ৰাতিপুৱাই গুৰু সেৱা কৰে এটা সুন্দৰ পৰিৱেশ আপোনাৰ ঘৰত নিৰ্মাণ হৈ গ'ল এইটোৱে এটা শ্ৰেষ্ঠ পৰিৱেশ আৰু আপুনি সেই ভকতৰ সংগ পালে নাম পালে চব পালে।